শ্রেণীর ছাত্র ছাত্রী সকল কেনেকৈ ভাল ঘৰত পঢ়িছানে? ঠিক আছে, মই আশা কৰো তোমালোকে ঘৰত পঢ়িছা। বাৰু এতিয়া তোমালোকৰ মই গতি আৰু সময়ৰ নামৰ পাঠটো বুজাবলৈ ওলাইছো। এতিয়া প্ৰথম কথা হ'ল গতি কাক কয়নো? গতি কাক কয়? যে গতি হৈছে কোনো এটা বস্তুৱে নিৰ্দিষ্ট সময়ৰ ব্যৱধানত, অৰ্থাৎ সময়ৰ ব্যৱধানত যদি সি স্থানৰ সলনি কৰে তেতিয়া তাক গতি কৰা বুলি কোৱা। যেনে মই উদাহৰণত দিছোঁ, মই এতিয়া ধৰি ললোঁ এতিয়া যেনিবা 3:15 হৈছে, মই 3:15 ইয়াত আছোঁ, তাৰপিছত 3:20 মই আমাৰ স্কুল পালোগৈ যেনিবা ধৰি ললোঁ, তেতিয়াহ'লে মই 5 মিনিট সময় ললোঁ আৰু 5 মিনিট সময়ৰ ব্যৱধানত মই ঘৰৰ পৰা স্কুল তাৰমানে এটা নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিলোঁ, গতিকে মই গতি কৰিলোঁ। বুজি পালানে? গতি মানে হৈছে যে নিৰ্দিষ্ট সময়ৰ অন্তৰত কোনো এটা বস্তুৱে যদি স্থানৰ পৰিৱৰ্তন কৰে বা স্থান সলনি কৰে তেতিয়া তাক গতি কৰা বুলি কোৱা হয়নে? এতিয়া গতিৰ ক্ষেত্ৰত আহিলে কেইটামান বিশেষ বিশেষ ৰাশি, যেনে দ্ৰুতি। দ্ৰুতি কাক কয়? চাবা যে আমি ক'লোঁ যে গতিত ক'লোঁ যে নিৰ্দিষ্ট সময়ৰ ব্যৱধানত স্থানৰ সলনি কৰে। এতিয়া দ্ৰুতি হৈছে যে মই যেনিবা ধৰি ললোঁ মই গুৱাহাটীলৈ গ'লোঁ, গুৱাহাটীলৈ যাওঁতে মই গোলাঘাট ডিষ্ট্ৰিক্ট যেনিবা পাইছোঁ আৰু, প্ৰথম ঘণ্টাত খুব গাড়ী ভিৰ, মানুহৰ ভিৰ আছিলে। প্ৰথম ঘণ্টাত মই গাড়ীৰে গৈছোঁ 30 কিলোমিটাৰ প্ৰতি ঘণ্টাত গ'লোঁ। দ্বিতীয় ঘণ্টাত তেনেকে ধৰা দ্বিতীয় ঘণ্টাত গ'লোঁ, মানুহ কমিলে মই 45 কিলোমিটাৰ স্পীডত গ'লোঁ। বুজি পাইছানে? এতিয়া স্পীড মানে বা দ্ৰুতি মানে হৈছে যে মই 1 ঘণ্টাত কিমান কিলোমিটাৰ গ'লোঁ, সেইটোকে দ্ৰুতি বুলি কোৱা হয়। বুজি পাইছানে? যে মই 1 ঘণ্টাত প্ৰথম ঘণ্টাত ধৰা 30 কিলোমিটাৰ গ'লোঁ, প্ৰথম ঘণ্টাৰ সাপেক্ষে মোৰ দ্ৰুতি হ'ব 30 কিলোমিটাৰ পাৰ আৱাৰ। যদি মই দ্বিতীয় ঘণ্টাৰ কথা চাওঁ, দ্বিতীয় ঘণ্টাত ধৰা 45 কিলোমিটাৰ গ'লোঁ, দ্বিতীয় ঘণ্টাৰ সাপেক্ষে মোৰ দ্ৰুতি হ'ব 45 কিলোমিটাৰ পাৰ আৱাৰ, তাৰমানে প্ৰতি ঘণ্টা। বুজি পাইছানে? ঠিক আছে, এতিয়া কথা হ'ল যে দ্ৰুতি, এতিয়া দ্ৰুতি ৰাশিটো কাক কোৱা হয়? যে দ্ৰুতি মানে হৈছে, ৰাশিটো মই প্ৰকাশক ৰাশি হিচাপে প্ৰকাশ কৰিম, দ্ৰুতি ইকুৱেল দূৰত্ব বাই সময়। বুজি পাইছানে? এতিয়া দূৰত্ব, দূৰত্ব মানে মই কিমান দূৰ অতিক্ৰম কৰিলোঁ। এতিয়া দূৰত্ব আমাৰ পদ্ধতি, মেট্ৰিক পদ্ধতি দুটা আছে, MKS পদ্ধতি আৰু CGS পদ্ধতি, হয়নে? MKS পদ্ধতিত দূৰত্বৰ একক হ'ল মিটাৰ কিলোমিটাৰ, এইটো মিটাৰ, কিন্তু আমি বাহুল্য একক ব্যৱহাৰ কৰোঁ, তাক আমি কিলোমিটাৰ প্ৰকাশ কৰিম। আৰু সময়, সময়ৰ একক ছেকেণ্ড মিনিট ঢেৰ আছে, কিন্তু MKS পদ্ধতিত তাৰমানে এই দুটিৰ ক্ষেত্ৰত আমি পাৰ মিনিট নকৰোঁ, পাৰ ঘণ্টা কৰোঁ। ইয়াত সময়ৰ একক হৈছে ঘণ্টা, তাৰমানে দ্ৰুতি হৈছে নিৰ্দিষ্ট দূৰত্ব বাই অতিক্ৰম কৰা সময়, হ'বনে? ঠিক আছে, এতিয়া আছে শোষণ দ্ৰুতি। শোষণ দ্ৰুতি মানে কোনটোক কয় চোৱা, যে মই প্ৰথম ঘণ্টা যেনিবা মই 5 ঘণ্টা জাৰ্ণি কৰিছোঁ, প্ৰথম ঘণ্টাত মই গ'লোঁ 30 কিলোমিটাৰ, দ্বিতীয় ঘণ্টাটো গ'লোঁ 30 কিলোমিটাৰ, তৃতীয় ঘণ্টাটো গ'লোঁ 30 কিলোমিটাৰ, চতুৰ্থ ঘণ্টাটো 30 কিলোমিটাৰ, পঞ্চম ঘণ্টাটো মই 30 কিলোমিটাৰ গ'লোঁ। বুজি পাইছানে? তাৰমানে প্ৰতি ঘণ্টাত, প্ৰতি একক সময়ৰ ব্যৱধানত মই সমান সমান দূৰত্ব অতিক্ৰম কৰিছোঁ, তেতিয়াহ'লে প্ৰতি একক সময়ৰ ব্যৱধানত মই সমান সমান দূৰত্ব অতিক্ৰম কৰিছোঁ, গতিকে সেই ক্ষেত্ৰত মোৰ দ্ৰুতিটো হৈছে শোষণ দ্ৰুতি। বুজি পাইছা? ঠিক আছে, গড় দ্ৰুতি কাক কয়? চাবা গড় দ্ৰুতি, গড় দ্ৰুতি মানে হৈছে ধৰি ললোঁ মই 3 ঘণ্টা সময় অতিক্ৰম কৰিছোঁ, প্ৰথম ঘণ্টাত মই গ'লোঁ ধৰা 40 কিলোমিটাৰ, দুই নম্বৰ ঘণ্টাত গ'লোঁ মই 50 কিলোমিটাৰ, তিনি নম্বৰ ঘণ্টাত গ'লোঁ
ধরা মই 30 কিলোমিটার 30 কিলোমিটার হলে এতিয়া মুঠ দূরত্বটো হল যোগ কইলো 120 কিলোমিটার হ্যাঁ আর এফালে সময় প্রথম ঘন্টা যোগ দ্বিতীয় ঘন্টা যোগ তৃতীয় ঘন্টা তার মানে মুঠ 3 ঘন্টা 3 ঘন্টাত মই অতিক্রম কইলো 120 কিলোমিটার হব ঠিক আছে এতিয়া মই যদি ইয়ার গড় উলিয়াও তোমালোকে গড় উলিয়াও কথাটো জানাই গড় উলিয়াও তেতিয়া হলে 120 তার মানে মুঠ দূরত্ব বাই মুঠ সময় 40 কিলোমিটার ওলালে তার মানে মোর গড় বেগ হব গড় দ্রুতি হব 40 কিলোমিটার পার আওয়ার বুঝি পেলা এতিয়া চোৱা ধীর গতি আৰু বেগবান বেগবান গতি তাৰমানে যদি এটা গতিশীল বস্তুৱে লাহে লাহে অতিক্ৰম কৰে লাহে লাহে দূৰ অতিক্ৰম কৰে তাৰমানে আমি স্পীড যিটো আমি কওঁ যে স্পীড কমাই গৈছে কম স্পীডত গৈছে ধৰা এখন গাড়ী 25 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে তাৰমানে আমি কওঁ যে গাড়ীখন লাহে লাহে গৈছে সেইটোৱে হৈছে ধীৰ গতি যদি মই কওঁ যে গাড়ীখনে ধৰা 65 বা 80 কিলোমিটাৰ পাৰ আৱাৰত গৈছে মই কওঁ যে গাড়ীখনে 80 কিলোমিটাৰ পাৰ আৱাৰ গাড়ীখনে গতি কৰিছে তেতিয়া এই তাৰমানে কম সময়ত আমি বেছি দূৰ অতিক্ৰম কৰিছোঁ তাৰমানে আমাৰ স্পীডটো বাঢ়িছে বুজি পাইছেনে যে সেইটো হৈছে আমাৰ স্পীডটো বাঢ়িছে সেইটো হৈছে বেগবান গতি তাৰমানে বেগবান গতি মানে আমাৰ স্পীড বঢ়াইছোঁ আমি বেছি স্পীডত গৈছোঁ আমি যে তোমালোকে যে কোৱা বাইক এখন কিনিলে একদম ফালি গৈছে 80 কিলোমিটাৰত গৈছে 120 কিলোমিটাৰত গৈছে কোৱা নহয় তাৰমানে অৰ্থটো হৈছে যে সি 120 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত গৈছে 120 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত গৈছে তাৰমানে সি আমি যে কওঁ ফালি গৈছে তাৰমানে সি বেগবান গতিত গৈছে বেছি স্পীডত গৈছে আমি যে কওঁ ইমান লাহে লাহে চলাইছে হ্যাঁ 20 কিলোমিটাৰ পাৰ আৱাৰত গৈছোঁ তাৰমানে মই ধৰা 10 কিলোমিটাৰ যাবৰ কাৰণে আধা ঘণ্টা সময় লৈছে ইমান লাহে লাহে গৈছে হ্যাঁ তাৰমানে কি হৈছে আমাৰ ধীৰ গতিত গৈছোঁ বুজি পাইছেনে সেইটোকে ধীৰ গতিত যোৱা আৰু বেগবান গতিত যোৱা কথাটো বুজি পাইছা তেতিয়াহলে এখন চাইকেলৰ গতি আৰু এখন বাইকৰ গতি যদি আমি তুলনা কৰোঁ বাইকৰ গতিতকৈ চাইকেলৰ গতি মন্থৰ ধীৰ গতিকে চাইকেল যদি আমি দুইটা বস্তু তুলনা কৰোঁ বাইকৰ গতিটো হৈছে বেগবান গতি আৰু চাইকেলৰ গতিটো হৈছে ধীৰ গতি হ'বনে ঠিক আছে এতিয়া চোৱা সুষম দ্ৰুতিৰ কথা ইতিমধ্যে মই কৈ আহিছোঁ যে সুষম দ্ৰুতি মানে সমান সমান সময়ৰ ব্যৱধানত যদি সমান সমান দ্ৰুতি লাভ কৰে তেতিয়া তাক সুষম দ্ৰুতি বুলি কোৱা হয় বুজি পাইছা যেনিবা মই প্ৰতি ঘণ্টাত ধৰা 40 কিলোমিটাৰ বেগত প্ৰতি ঘণ্টাতে মই 40 কিলোমিটাৰ বেগত গৈছোঁ তেতিয়া মোৰ গতিটো সুষম গতি হ'ব এতিয়া অসম দ্ৰুতি হৈছে অসম দ্ৰুতি কোনটো কয় চোৱা অসম সমান নহয় তাৰমানে মই ধৰা প্ৰথম ঘণ্টাত 40 কিলোমিটাৰ গ'লোঁ এইটো এতিয়া প্ৰথম ঘণ্টাত ধৰা 40 কিলোমিটাৰ গ'লোঁ দ্বিতীয় ঘণ্টাত মই 50 কিলোমিটাৰহে গ'লোঁ তৃতীয় ঘণ্টাত মই 30 কিলোমিটাৰহে গ'লোঁ গতিকে এই প্ৰতি ঘণ্টাৰ যিটো বেগ সেইটোক প্ৰতি ঘণ্টাৰ যিটো দ্ৰুতি সেইটোক অসম দ্ৰুতি বুলি কোৱা হয় মই বেগৰ কথা এইটো কাৰণে কোৱা নাই বেগ আৰু দ্ৰুতিৰ মাজত এটা পাৰ্থক্য আছে সেইখিনি তোমালোকৰ যেতিয়া ওলাব তেতিয়া মই কথাটো বুজাম খালি এতিয়া মই দুটি কথাহে বুজাই আছো দেই তাৰপিছত চোৱা সময়ৰ যোগ আমি জানো যে সময় আমাৰ যদি ছেকেণ্ড মিনিট ঘণ্টা হা তাৰপিছত দিন সপ্তাহ এইবোৰ হ'ল সময়ৰ একক নহয়নে গতিকে আমি যিটো প্ৰকাশক ৰাশি যিটো ৰাশি আমি প্ৰকাশ কৰিম সেই প্ৰকাশক ৰাশিটোৰ ওপৰত ভিত্তি কৰিহে আমি এককটো ব্যৱহাৰ কৰোঁ হয়নে যেনিবা মই এখন গাড়ীৰ দ্ৰুতি উলিয়াব লাগে মই যেনিবা ক'লোঁ যে 40 কিলোমিটাৰ হা যদি আমি ইয়াত মিনিট একক ব্যৱহাৰ কৰোঁ হা মিনিট একক যদি ব্যৱহাৰ কৰোঁ সেইটোতো শুদ্ধ নহ'ব হয় নহয় আমি চাব লাগিব যে গাড়ীখনে 1 মিনিটত 40 কিলোমিটাৰ যাব নোৱাৰে তাৰমানে ইয়াৰ ক্ষেত্ৰত প্ৰকাশক ৰাশি হ'ল ঘণ্টা
হয়নে? তাৰমানে যিটো বস্তু আমি যি যিটো আমাৰ বস্তুৰ দুটি উলিয়াম, সেই দুটি উলিওৱা বস্তুটোৰ সাপেক্ষে কোনটো একক ব্যৱহাৰ কৰিম আমি নিৰূপণ কৰি ল'ব লাগিব।